হেল্ল' ফ্ৰেণ্ডছ, আশা কৰোঁ আপোনালোক সকলোৰে ভাল। মই আজি আপোনালোকৰ বাবে এটা নতুন ভিডিঅ' লৈ আহিছোঁ আৰু এইটো ৰিবন এম্ব্ৰইডাৰী হয়। মই সাটিন কাপোৰৰ মাস্ক এখনত বনাইছোঁ। আহকচোন ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তাৰ বাবে আমাক লাগিব সাটিন কাপোৰ এটুকুৰ। ইয়াত মই এনেদৰে মাস্কৰ জোখত আঁকি লৈছোঁ। লাইটাৰ, ৰিবন, কেঁচি আৰু বেজি। প্ৰথমতে আপোনালোকক মই বেজিটো কেনেকৈ সূতাডাল ভৰাম সেইটো দেখুৱাই দিম। মই এনেদৰে কাটি লৈছোঁ। এইফালেৰে সুমুৱাই লৈ ইয়াতে আমি কাঠি হৈ যাব আৰু পিছফালৰ কাঠিটো এতিয়া আমি এনেদৰে গোটেই সাৰ্কেলটো কৰি ল'ম। মোৰ ফুলটো কমপ্লিট হৈ গ'ল। এনেদৰে মই এইটো কৰি ল'ম। আপোনালোকৰ যেনেকুৱা ধৰণৰ ইচ্ছা তেনেকুৱা ধৰণৰ কালাৰ আপোনালোকে মেচিং কৰিব পাৰে কাপোৰৰ লগত। এতিয়া আমি মাজৰখিনি কৰিম। এনেদৰে লৈ বেজিটো দুপাক মেৰিয়াই দিব। তাৰপিছত যোনফালেৰে আমি ফুটাইছিলোঁ তাৰ ঠিক ওচৰতে ফুটা কৰি এডাল অকণমান টাইট কৰি দিব। তাৰপিছত এডাল টানি দিব। এনেদৰে আমি ইয়াতেও দি ল'ম, ইয়াতেও দি ল'ম। এতিয়া আমি পাতখিনি কৰিম।
ফুলটো কমপ্লিট হৈ গ'ল আৰু এইখন কাটি চিলাই লোৱাৰ পিছত ধুনীয়া এখন মাস্ক তৈয়াৰ হ'ব